Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা প্ৰেক্টিস সেশন। তো আমি অলৰেডি ট্ৰায়াঙ্গল ইনইকুৱেলিটি থিওৰামৰ ওপৰত ডিসকাশন কৰি থৈছো। তো তাৰে ওপৰতে কেইটামান প্ৰেক্টিস প্ৰবলেম আজি সলভ কৰিম। সো লেট আস বিগিন। তো ইয়াতে কোৱেশ্চনটোত কৈছে যে তিনিটা সাইড দিয়া আছে। সাইডৰ লেংথটো দিয়া আছে 13.5 সেন্টিমিটাৰ, 8 সেন্টিমিটাৰ আৰু 3.5 সেন্টিমিটাৰ। আমাক সুধিছে যে এই তিনিটা লেংথ ইউজ কৰি পেলাই আমি কি এটা ট্ৰায়াঙ্গল বনাব পাৰিম নে নাই। তো ট্ৰায়াঙ্গল বনাবৰ কাৰণে আমি সদায় এইটোৱে চাব লাগিব যে লেটস সে আমি সবতকৈ সৰুটো ললো 8 প্লাস 3.5 ললো। এই দুটাৰ যোনটো সাম হ'ব যদি দুটা সাইড লৈছো এনেকৈ তিনিটা সাইড থাকিব। তিনিটা সাইডৰ যিকোনো দুটা সাইড যদি আমি সাম কৰো হেতু কিন্তু সদায় থাৰ্ড নম্বৰ সাইডতকৈ ডাঙৰ হ'ব লাগিব। তাৰ মানে কি 13.5 তকৈ ডাঙৰ হ'ব লাগিব। এতিয়া এটো কি পাইছো 11.5 পাইছো। এতিয়া 11.5 টু 13.5 তকৈ ডাঙৰ নহল। তাৰ মানে কি এটো এটা ফলস স্টেটমেন্ট। এটো ফলস স্টেটমেন্ট। তাৰ মানে আমি এটো ক'ব পাৰিম যে আমি এই সাইড লেংথ যদি আমাক দিয়া থাকে তেনেহলে আমি কেতিয়াও ট্ৰায়াঙ্গল ফৰ্ম কৰিব নোৱাৰিম, ৰাইট? বিকজ দুটা সাইডৰ সাম সদায় 3 নম্বৰ সাইডতকৈ ডাঙৰ হ'বই লাগিব। যদি সৰু হৈ আছে তেনেহলে এটো বনাবই নোৱাৰিম। তো ইয়াতে আমি নো সিলেক্ট কৰি ভেৰিফাই কৰি লম। ওকে, এতিয়া আমি যাও নেক্সট কোৱেশ্চনটো লৈ। ওকে, ইয়াতে কৈছে what is the range of possible side for side x? ওকে, ইয়াতে ৰেঞ্জটো খুজিছে। তো এটা ৰেঞ্জ হৈ গৈছে আমি কেনেকৈ ক'লা সাম ল'ব লাগিব যোনটো হৈছে 6 প্লাস 5.8 আৰু আনটোৰ কাৰণে আমি কি ল'ব লাগিব ডিফাৰেন্স ল'ব লাগিব। তাৰ মানে 6 ৰ পৰা আমি 5.8 মাইনাস কৰি দিম। তো এইটোৱে কি দিব আমাক 0.2 দিব। less than x is less than এইটোৱে দিব আমাক 11.8। তো এইটোৱে হৈ গ'ল আমাৰ ফাইনেল আনসাৰ। তো ইয়াতে আমি লিখিম 0.2 and ইয়াতে আমাৰ হ'ব 11.8। ওকে, এতিয়া আমি যাও নেক্সট কোৱেশ্চনটো লৈ। ইয়াতে আকৌ সুধিছে যে এই তিনটা সাইড লৈ পেলাই আমি কি ট্ৰায়াঙ্গল বনাব পাৰিম নে নাই। তো আমি সদায় কি কৰিম সবতকৈ সৰু সাইডটো ল'ম। তো ইজি হয়। সো 4.1 আৰু 1.3 যদি এড কৰো এটো কি হ'ব লাগিব 8.4 তকৈ ডাঙৰ হ'বই লাগিব। তো এটো কি দিব আমাক 5.4 দি আছে হল জানো ডাঙৰ। এটোটো মিছা কথা। 5.4 তো 8.4 তকৈ সৰুহে হয়। তাৰ মানে এটো এটা ফলস স্টেটমেন্ট। তো তাৰ মানে কি আমি ইয়াৰে ট্ৰায়াঙ্গল বনাব নোৱাৰিম। তো নো আমি ল'ব লাগিব। ওকে, এতিয়া আমি যাও ফাইনেল কোৱেশ্চনটো লৈ। তো ইয়াতে আমাক ৰেঞ্জটো খুজিছে। তো ৰেঞ্জটো কি হ'ব ইয়াতে x হৈ যাব সবতকৈ সৰু ৰেঞ্জটো হ'ব 2.8 মাইনাস 2.8 আৰু আনটো হ'ব 2.8 প্লাস 2.8। তো তাৰ মানে এইটো কি হ'ব এইটো হৈ গ'ল 0 আৰু এইটো হৈ গ'ল আমাৰ 5.6। ওকে, তো আমি পালো ইয়াতে 0 and 5.6। ওকে, তো এইটো আছিল আমাৰ আজিৰ সেশনটো য'ত আমি ট্ৰায়াঙ্গল ইনইকুৱেলিটি থিওৰামটো ইউজ কৰি পেলাই আমি ভেৰিফাই কৰিলো যে এটা ট্ৰায়াঙ্গল বনাব পাৰিম নে নাই। সো সি ইউ ইন দ্য নেক্সট সেশন। থ্যাংক ইউ।